তাই খবর তো শুনে রই থাকি নিল এই পাগলটুবে কত কি করে এখানে আজিয়ে গুছি আহ হেরি নহয় কিবা খবর পাইছ নাকি? নাই। আমি এনে হাত সাবলি বহি থাকলে নহব, পুলিশকে খবর দিও নাকি? থানাত জানাইছো, তেওলোকেহে একো ভংহত্র উলিয়াব পৰা নাই। জানো নহয়, এই পাগলটো নিজেও শান্তিত নাথাকে আৰু আমাকো শান্তিত থাকিবলৈ নিদিয়ে। আহক বহিব। দেচোন যাই, পানী এগিলাচকে আন, ডিঙিটো একেবাৰে শুকাই গৈছে। মুকুলে কথাটো জানেনে? জানে, কিন্তু এবাৰ মুকুলৰ ওচৰলৈও যোৱা নাই। তাই আপোনালোকৰ বাৰু দূৰত কোনোবা মিতিৰৰ মানুহ আছে নেকি? মিতিৰ বুলিতো আমি দুঘৰেই, মোমায়েকৰ ঘৰৰ কথাটো তই জানই। পেহীয়েক কৰিছে হালোৱা টিঙৰ ন পামত, ভনীজনীৰ লগত আজি কথা কটাকটি হৈ 10 বছৰ অহা যোৱাই নাই। তেনেহলে কলৈ যাব পাৰে বাৰু? যদি ক'ৰবালৈ গৈছিও নতুন চিনাকি মানুহৰ ঘৰলৈ গৈছে। তেনেকুৱা চিনাকি মানুহতো কোনো নাই, মই খবৰ কৰিছিলোঁ, অফিচতে লগৰবোৰকো সুধিছিলোঁ, কোনেও একো ভালকৈ উত্তৰ দিবই নোৱাৰিলে। তাই ই আগতে প্ৰায়ে হায়দৰাবাদলৈ গুচি যোৱাৰ কথা কয়, কেনেবাকৈ কাৰোবাক লগ পাই সেইফাললৈ গুচি যোৱা নাইতো? নাই নাই, তাত থকা কোনো ল'ৰা গাঁৱলৈ অহা নাই, আৰু সি অকলে যোৱাৰ সাহসো নাই, সি ইয়াতেই ক'ৰবাত আছে। ক'ত বা আছে সি এতিয়া? মোৰ কাৰণে এটা ডাঙৰ প্ৰশ্ন হৈ গৈছে, এই পাৰ্চটো কেনেকৈ ওলাব? উত্তৰটো সহজ, সি গাড়ীখনতে আছিল, কিন্তু সি তালৈ কিয় গৈছিল, কেনেকৈ গৈছিল, সেই উত্তৰটোহে পোৱা নাই। যদি সঁচাকৈ কিবা এটা হয়? ৰ'বচোন, কণাগতাখন নকৰিব। গাড়ীখন য'ত এক্সিডেণ্ট হৈছিল তাৰ চাৰিওফালে জংঘলৰে ভৰা, পুলিচৰ মানুহে তাতো সন্ধান আৰম্ভ কৰি দিছে। আপুনি মোক কিবা ফাঁকি দিয়া নাইতো? মই আপোনাক কিয় ফাঁকি দিম? সি যদি জংঘলৰ ফালে বাগৰিছে তেনেহ'লে তাৰ পাৰ্চটো নদীত কেনেকৈ ওলাব? সেইটো উত্তৰ মই আপোনাক এতিয়াই দিব নোৱাৰিম, অনুসন্ধান শেষ হোৱাৰ পাছতহে মই ডিটেইলছত ক'ব পাৰিম। মই কেৱল পাৰ্চটো চিনাক্তকৰণৰ কাৰণেহে আপোনাক ইয়ালৈ মাতিছিলোঁ। ভগৱানৰ ওপৰত ভৰসা ৰাখক, জীৱন য'তেই আছে সু শৰীৰে যাতে আপোনাৰ ওচৰলৈকে আমি তাক ঘূৰাই আনিব পাৰোঁ। যদি তাৰ একো খবৰেই নোলায় তেতিয়া? ৰ'বচোন, প্ৰথমতে ইনভেষ্টিগেশ্যনৰ কাম শেষ হ'বলৈ দিয়ক, তাৰপিছত বাকীবোৰ কথা আমি চিন্তা কৰিম। উতলা, এইবোৰ আকৌ কি কৰিছা? বেগত কাপোৰ ভৰাইছা যে? আমি যামগৈ জেঠাই। যামগৈ মানে? পালেহি। কুনমুৰাপুল পাৱাৰ্ড বাই ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম, ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে। সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, হেম্প পুষ্পা, কেণ্ডিড ডাষ্টিং পাউডাৰ, ফিউচাৰা কুকৱেৰ, আৰু নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং ছালৰ বাবে।